السلام عليكم ورحمة الله وبركاته. الحمد لله الله تعالى لاخ لاخ شكريا. أخمر برا هكول منو هي موك دابي زناي سيله. موي حتى بصر دوري بيتر مكات الله ور غورو سورة تاسو. أرو أخمر برا بيبينو جل أخمر بيبينو جلاب برا منو هي بيتر مكات جت عمرة غوري بلا هي سيله. دللي مومباي كولكاتا هوي بيبينو دارنا أخبيدار هنمكين هوي سيل. أرو موي زمان باريسو الله كوسته الله رو الله رسول صلى الله عليه وسلم راضي خوشي كارا كارني موي تقولوا كو خدمت كوري دي سيلو أرو أخمر مانو يمو كوشيلة الله رو غورت بوهي جا أبني أتا ترابلز كلوك دكالا را أبنار زوريو تي الله يي كامتو لبو أرو هيتو بيتي كوري موي هات بصر باسات تتيا غورت كوشو مون نيزن نام منير الدين أرو هي نام متي منير الدين تو ستاند ترابلز سمرا هذا سام نامت موي ترابلز كوليسو ماتو دوي ماهور بيترات أخمر برا تريز دنيا عمرة هات جاتي مولوغات প্রথম তোমরা হজযাত্রী দল আহিলে আৰু ইয়াতে আহিছে মোৰ লগত নগাঁও জিলা মৰিগাঁও জিলা তাৰপাছত আছে দৰং জিলা শিৱসাগৰ জিলা যোৰহাট জিলাৰ আছে ধুবুৰী জিলাৰো আছে বৰপেটা জিলাৰ আছে গতিকে বিভিন্ন অসমৰ জিলাৰ পৰা হাজি আছে মই তেওঁলোকৰ পৰা পোনপটীয়াকৈ জনাৰ কাৰণে যত্ন কৰিম তেওঁলোকক মই কেনেকুৱা চাৰ্ভিচ দিছোঁ তেওঁলোকে সন্তুষ্ট নাই অন কেমেৰা অসম অসমবাসী ৰাইজক তেওঁলোকক ক'বলৈ মই অনুৰোধ জনাম আপোনালোকে ক'ব কেনেকুৱা আপোনালোকে চাৰ্ভিচ পাইছে আৰু এই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা অনুভৱ অসম অসমবাসী ৰাইজক কি ক'ব বিচাৰিছে আপুনি কওক প্ৰথম আপুনি দৰং জিলাৰ পৰা আহিছে কেনেকুৱা লাগিছে মোৰটো আসসালামু আলাইকুম মোৰটো এতিয়া দৰং জিলাৰ পৰা আহি এই উমৰা হজত উমৰা হজৰ কামখিনি খুব কলমে পালন হ'ল ইনশাল্লাহ এতিয়া আমি আৰাফাৰ মৈদানত আহিছোঁ আমাৰ মনুদ্দিন ভাই ধুনীয়াকৈ আমাক সুবিধাখিনি দিছে আৰু য'ত লৈ যাব লাগে তেওঁ ধুনীয়াকৈ দেখাইছে নিজে মুআল্লিম হিচাপে আমাৰ লগত আছে আৰু আগন্তুক দিনতো সহযোগ কৰিব আপোনালোকে যদি কোনোবাই আহিব খোজে আমাৰ মনুদ্দিন আহমেদ চাহাবৰ লগত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু আমাৰ আছে ৰঙ্গিয়া জিলাৰ ৰঙ্গিয়াৰ আছে আতাউৰ ৰহমান আংকেল আপুনি কি ক'ব বিচাৰিছে কেনেকুৱা লাগিছে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু কৈ থাকক আপুনি কৈ থাকক আমি যি অমৰাত আহিলোঁ মনিৰুদ্দিন ভাই আমাক লৈ আহিলে তাত আমি লগ পাই যিখিনি কথা কৈছিল আমাক অলপো ইফাল ইফাল আমাৰ নাই যি কৈছিল সেই